এগ্রিকালচারৰ পৰা কঠিয়া দিয়া ধান এই ধানৰ কঠিয়া বিলাক চক কিছু ধান আগতে উলাই পকি হেক হৈ গল পকি অবশ্যই হয়তো চৰাই খাইছে সেইটো বাৰু কব যোৱা নাই চৰাই খোৱাটো খালেও তাৰমানে হেৰি ধানটো আধা ওলাইছে আধা ওলোৱা নাই সেইকাৰণে ময়ো তাৰমানে পেট নিবিষালোঁ চৰাই খাই যিয়ে খাই খাই হেক কৰক যি হৈ হৈ থাক এতিয়া লাষ্ট মমেণ্টত মই পুনৰ পথাৰলৈ মই ঘূৰি আহিছোঁ চাবলৈ আহিছোঁ যে ধানটো কি অৱস্থাত আছে এতিয়া চৰাই খোৱা ধানকেইটা সদ্যহতে সেইটো পকি কাটিবলগীয়া আছিলে সেইটো পকি কাটিবলগীয়াই আছিলে সেইটো চৰাই খাই হেক কৰিলে কিন্তু এতিয়া নিউলি এতিয়া পুনৰ এতিয়া নতুনকৈ ধান ওলাইছে চাওক এয়া পুনৰ নতুনকৈ ধান ওলাইছে সেইবিলাক কেনেকুৱা কঠীয়া আগত আধা ফিফটি পাৰ্চেণ্ট আগত ওলালে আগতে ফিফটি পাৰ্চেণ্ট ওলাই তাৰমানে ধান যদি চৰাই নোখোৱাহেঁতেন কাটিও তাৰমানে হেৰি ভঁৰালত ধান উঠিলেহেঁতেন এতিয়া নিউলি আকৌ এই নতুনকৈ তাৰমানে সেয়া ধান নতুনকৈ ওলাই এতিয়া এই ৰঞ্জিত ধানৰ লগত তাৰমানে এতিয়া নতুনকৈ ওলাই তাৰমানে পুনৰ ধান পকিব হৈ আছে চাওক কেনেকুৱা তাৰমানে সেইবিলাক হেৰি ধান সেইবিলাক ধানৰ কঠীয়া দি মোক তাৰমানে এইবাৰ বহুত বৰবাদ কৰি দিলে আমাৰ লখিমপুৰ এগ্ৰিকালচাৰ ফালৰ পৰা মই সেইটো ধানৰ কঠীয়াটো উন্নত জাত বুলি লৈছিলোঁ উন্নত জাত সেই উন্নত জাতটো এতিয়া এনেকুৱা পৰিণতি হৈ গ'ল উন্নত জাত এইটো উন্নত জাত এনেকুৱা গতিকে মই মোৰ ফালৰ পৰা এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টত যিবিলাক কৰ্মকৰ্তা বা ছাৰ বাইদেউসকল আপোনালোকক সেইটোৱে মোৰ অনুৰোধ যে আপোনালোকে বিনা হেৰিত বিনা প্ৰপত বিনা প্ৰমাণপত্ৰত বিনা প্ৰমাণত আপোনালোকে কোনো ধৰণৰ ধানৰ কঠীয়া যাতে যেন দি খেতিয়কক দি যাতে যেন খেতিয়কৰ সেই হেৰিটো বছৰৰ হেৰি কৰা যিটো তাৰমানে ইনকাম বা যিটো ভাত এই ভাতটো পেটটো যাতে যেন নামাৰে তাৰ কাৰণে আপোনালোকক মই বিনম্ৰতাৰে অনুৰোধ কৰিব বিচাৰিছোঁ সেই গতিকে এনেধৰণৰ ধান যাতে যেন আৰু খেতিয়কসকলক নিদিয়ে এতিয়া মোৰ চাৰি বিঘা মানে আঢ়ৈ বিঘা মই ধান এই সেইটো ধান কৰিছিলোঁ এই আগত অকণমান আগতে তাৰমানে যিটো পিছতীয়া অকণমান পিছতীয়া ধান দিছিলে সেইটো ঠিকে আছে সেইটো কিন্তু পেকেট ধান এইটো পেকেট বন্ধা আছিলে এক কেজিয়া ছিষ্টেমৰ সেই ধানটো এনেকুৱা আছিলে সেই এক কেজিয়া ছিষ্টেমৰ ধানটো এটা মানে এনেকুৱা মানে সমানকৈ ধানবিলাক নোলায় আধা ওলায় আধা নোলায় তেনেকুৱাতে তাৰমানে আধা পকাবিলাকক মানে চৰাই খাই শেষ কৰিলে এতিয়া আধা তাৰমানে এতিয়া ওলাইছেগৈ এতিয়া আধা ওলাইছেগৈ চাওক কিমান ধান এতিয়া নতুনকৈ ওলাইছেগৈ যিবিলাক পকিলে সদ্যহতে পকি তাৰমানে এতিয়া চৰাই খাই শেষ কৰিলে সেইকেইটা আধা আৰু তাৰে তাৰমানে আধা অৰ্থাৎ ফিফটি পাৰ্চেণ্ট আকৌ নতুনকৈ তাৰমানে এতিয়া নতুনকৈ গজালি মেলি আকৌ নতুনকৈ ওলাইছে তেতিয়াই ওলাওঁ হৈ আছিলে যেতিয়া সেইবিলাক এই পকাবিলাক যেতিয়া ওলাইছিলে তেতিয়াই ওলাওঁ হৈ আছিলে সেইকেইটাও এইকেইটা কিন্তু এতিয়া অসম্পূৰ্ণকৈ ওলাইছে এতিয়া চাওক আৰু ধানৰ টোপটো চাওক ইমান এতিয়াও মাটি আছে মাটিত পানী আছে এতিয়াও ধুনীয়া হৈ আছে পানী এতিয়াও আছে এতিয়া কাতি মাহ সেই কাতি মাহত কাতি বিহুৰ দিনাখন মই সেইটো চাইছোঁ এতিয়াও তাৰমানে পকি আছে অঁ কি হেৰি মাটিত এতিয়াও পানী আছে সেই পানী থকা ধানটো কেনেকুৱা হ'ব লাগিছিলে এতিয়া একেবাৰে এই বামত থকা তাৰমানে হেৰি লেখীয়া হৈছে বামত কৰা খেতিৰ নিচিনা হৈছে ইমানেই ধানৰ সঁচটো তাৰমানে বেয়া বুলি ক'ব লাগিব বেয়া একেবাৰে বেয়া গতিকে সেইবিলাক ধানৰ সঁচ যাতে যেন আপোনালোকে খেতিয়কক দি খেতিয়কৰ জীৱন বৰবাদ নকৰে তাৰ বাবে আপোনালোকক মই বিনম্ৰতাৰে অনুৰোধ জনাব বিচাৰিছোঁ ধন্যবাদ।